Hi friends, how are you? আপোনালোকৰ নিশ্চয় ভাল। এডুকেশ্যন আৰু বিজনেছ কোচ মই সুৰজিৎ দাসে আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ। ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ উপাৰ্জন কেনেকৈ বৃদ্ধি কৰিব, টকা কেনেকৈ বেছিকৈ আকৰ্ষিত কৰিব তাৰে ওপৰত আজিৰ ভিডিঅ'টো বনাবলৈ লৈছোঁ। ফ্ৰেণ্ড, আপোনাক যদি সুধো আপোনাৰ ৱালেটত বা পকেটত কিমান টকা আছে, উত্তৰ যদি আপুনি দিব পাৰে তেন্তে মই নিশ্চয়কৈ বুজিম যে আপুনি টকা আগতীয়াকৈ গণি পেলাই আপোনাৰ পকেটত ৰাখিছে বা ৱালেটত ৰাখিছে। সেইকাৰণে মোৰ প্ৰশ্নটোৰ আপুনি উত্তৰ দিব পাৰিছে। ফ্ৰেণ্ড, আপুনি আপোনাৰ উপাৰ্জন যদি বৃদ্ধি কৰিব খোজে, ব্যৱসায়ত যদি আপোনাৰ উপাৰ্জন বৃদ্ধি কৰিব খোজে, টকাত যদি অধিক আকৰ্ষিত কৰিব খোজে, তেনে 5টা নিয়ম ফলো কৰিব লাগিব। 1 নম্বৰ, আপুনি সদায় আপোনাৰ টকা ৰাখিবলৈ ৱালেট ইউজ কৰিব লাগিব। সদায় ৱালেট ইউজ কৰিব, মানি বেগ ইউজ কৰিব। নাম্বাৰ 2, আপুনি যেতিয়া কৰ্মক্ষেত্ৰলৈ ওলাই যাব ৰাতিপুৱা, সদায় টকা গণি পেলাই ৱালেটত ৰাখিব। আপুনি একজাক্টলি জানিব লাগিব আপোনাৰ ৱালেটত কিমান টকা আছে। অ'কে ফ্ৰেণ্ডছ? 3 নম্বৰ, ৱালেটত টকাৰ লগত কাগজ পত্ৰ নাৰাখিব। মেক্সিমাম মানুহে কি কৰে, ৱালেট, মই এটা এক্সাম্পল দেখুৱাইছোঁ। মই এখন ৱালেট দেখুৱাইছোঁ। বহু মানুহৰ ৱালেট এনেকুৱা। চাব দে, এইখন ৱালেট, মানি বেগ। ইয়াৰ ভিতৰত টকা কেনেকৈ ৰাখে চাব। চাইছে ফ্ৰেণ্ডছ? মই দেখুৱাই আছোঁ কেনেকৈ ৰাখিছোঁ। এনেকৈ ৰাখে। ইয়াত আই কাৰ্ড আছে, বিভিন্ন ধৰণৰ ভিজিটিং কাৰ্ড ইয়াত ৰাখি থোৱা হৈছে, লাইক দিছ। এনেকৈ চাইছে ফ্ৰেণ্ডছ? বহুত ধৰণৰ কাগজ পত্ৰ ইয়াত আছে। টকা কোনো চিষ্টেমেটিক অৰ্ডাৰত ইয়াত ৰাখি থোৱা নাই। ইয়াত টকা ফাঁচ কৰিও থোৱা হৈছে। চাইছে ফ্ৰেণ্ডছ? এনেকৈ বহুতে টকা ৰাখে। মেক্সিমাম মানুহে টকা এনেকৈ ৰাখে। টকাৰ লগত বিভিন্ন ধৰণৰ ভিজিটিং কাৰ্ড, ৰিচিপ্ট, লাইক দিছ থাকে। ফ্ৰেণ্ডছ, টকাক মা লক্ষ্মীৰ প্ৰতীক বুলি আমি ভাবোঁ। য'ত মা লক্ষ্মী, ইয়াত থাকিব পাৰিব নেকি আপোনালোকে কওকচোন? ইয়াত মা লক্ষ্মী কমফৰ্টলি থাকিব পাৰিব নেকি? নিশ্চয় নোৱাৰে। মা লক্ষ্মী য'ত কমফৰ্টলি থাকিব নোৱাৰে, মা লক্ষ্মী অৰ্থাৎ টকা তাত পুনৰাই অহাৰ ইচ্ছা কৰিব নেকি? মা লক্ষ্মী তাত পুনৰাই থকাৰ ইচ্ছা কৰিব নেকি? য'ত কমফৰ্টলি থাকিব নোৱাৰে, য'ত আৰামভাৱে থাকিব নোৱাৰে, লেতেৰাদায়ক পৰিৱেশত থাকে, তাতে মা লক্ষ্মী থাকিব নোৱাৰে। সেইকাৰণে ফ্ৰেণ্ডছ, মই কৈছোঁ ৱালেটত টকাৰ বাহিৰে আন কাগজ পত্ৰ নাৰাখিব। নাম্বাৰ 4, ভেৰি ইম্পৰ্টেণ্ট পইণ্ট। ৱালেটত টকাৰ বাহিৰে আন বস্তু নাৰাখিব আৰু টকা চিষ্টেমেটিক ৱেত ৰাখিব, অৰ্গেনাইজ ৱেত ৰাখিব। কেনেকৈ অৰ্গেনাইজ ৱেত ৰাখিব? 4 নম্বৰ পইণ্টটো হ'ল অৰ্গেনাইজ ৱেত ৰাখিব। 3 নম্বৰ মই পইণ্টটো কি কৈছোঁ? টকাৰ লগত কোনো ধৰণৰ কাগজ পত্ৰ, ভিজিটিং কাৰ্ড, আই কাৰ্ড কোনো ধৰণৰ নাৰাখিব। তাতে কেৱল টকাই ৰাখিব। 4 নম্বৰ পইণ্টটো হৈছে টকাক অৰ্গেনাইজ ৱেত ৰাখিব, চিষ্টেমেটিক ৱেত ৰাখিব। মই দেখুৱাই দিছোঁ, এইখন মোৰ ৱালেট। চিষ্টেমেটিক ৱেত কেনেকৈ ৰাখিব লাগে, অৰ্গেনাইজ ৱেত মানে কি চাব, চাই ল'ব। মই কেৱল ৱালেটখন দেখুৱাইছোঁ কেনেকৈ ৰাখিব লাগে। ফাৰ্ষ্ট 2000 symmetric weight, next 500 notes, next 200 notes, next 100 notes. চাইছে ফ্ৰেণ্ডছ? আকৌ এবাৰ দেখুৱাইছোঁ।
2000 নিশ্চয় দেখা পাইছে 500 200 100 নেক্সট খলপটোত 50 rupees 20 rupees and next 10 rupees ৰাখিছো চাইছে সিস্টেমেটিক ৱেট ৰাখিছো এনেকে ইয়াত কোনো আৰু বেলেগ কাগজ পত্ৰ নাই গতিকে টকাক সদায় অৰ্গেনাইজ ৱেট ৰাখিব লাগে তেতিয়া মা লক্ষ্মী খুজ হয় আৰু আপোনাৰ ৱালেটত পুনৰাই অহাৰ আপ্ৰাণ চেষ্টা কৰে বা আহে 5 নম্বৰ পইণ্ট টকা কেতিয়াও ভাজ কৰি ৱালেটত নাৰাখিব ওকে কেতিয়াও ভাজ কৰি টকা নাৰাখিব তাতে মা লক্ষ্মী ভাল নাপায় মা লক্ষ্মী সদায় সিস্টেমেটিক ৱেট পৰিষ্কাৰ জাগাত থাকিব বিচাৰে গতিকে ফ্ৰেণ্ডছ টকাক কেনেকৈ আকৰ্ষিত কৰিব টকা কেনেকৈ আপোনাৰ জীৱনলৈ বৃদ্ধি কৰিব তাৰ 5টা কথা মই আলোচনা কৰিলোঁ আপোনালোকে ফলো আপ কৰক নিশ্চয় ইয়াৰ ৰিজাল্ট পাব গতিকে ফ্ৰেণ্ডছ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকল নতুন ভিউৱাৰে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আহি থকা ভিডিঅ'বোৰ পাই থাকিবলৈ আই বেলটো এক্টিভ কৰি অল বুটামত ক্লিক কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ ভিডিঅ'টোৰ শেষত এটা কথাই কম মনত ৰাখিব টকাক আপোনালোকে যিমান সন্মান কৰিব মৰম দিব টকা সিমানে মাল্টিপ্লাই হৈ আপোনালোকৰ জীৱনলৈ উভতি আহিব গতিকে ফ্ৰেণ্ডছ টকাক আমি মৰম কৰিব লাগিব টকাক আমি সন্মান কৰিব লাগিব আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই